Good morning everyone. So এতিয়া আমি গৈ আছো Zurich. Zurichত চকলেট ফ্যাক্টরি এটা আছে। তালে গৈ আছো। আৰু 12:30 বজাত আছে মানে আমাৰ বুকিং কৰিছো টাইমিংটো। তো আমি বুকিং কৰিলো আৰু আগতে মানে ইয়াতে বহুত মানে আজি কৰিলো ভাবিছিলো তাত গৈ পেলাই কৰিম কিন্তু দেখাইছে মানে বহুত বেছি ভিৰ হৈ আছে তো সেইকাৰণে অনলাইন কৰিলে ভাল কৰি ললো আৰু স্লটছ কেইটা নহলে মিছ হৈ গলে হয় এতিয়া 11:30 কিমান হল টিকেট কিমান প্ৰাইস পৰিলে 15 CHF মানে 15 মানে তোমাৰ ধৰি লওক 1500 টকা 1500 এজনৰ 1500 টকাকে তাতে আৰু গৈ পেলাই আমি চকলেট ফ্ৰীকে খাব পাৰিম ফ্ৰীকে চকলেট দিয়ে তাতে টেষ্ট কৰিবৰ কাৰণে আৰু আপোনালোকে কিনিবও পাৰে শপ থাকে আৰু এটা মিউজিয়াম হয় এটা বহুত ধুনীয়া মিউজিয়াম মানে ইয়াতে মানে ফেমাস হয় এইটো তাই যাওঁ আৰু চাওঁ আপোনালোকক তো এইটো আছে জিউৰিকত আমি জিউৰিক পিনে গৈ আছো তো বলক চকলেট ফ্যাক্টরি দেখাও আপোনালোকক এটা খেলিম আমি গেম খেললে চকলেট পাম যোনটো মিলে গোটেইবোৰ এৰুৱাব লাগে নেকি সব বেয়া আছে জিতলো নাই পারফেক্ট
গেমে হয় বে সো আমি আহি পালো এটা চকলেট ফ্যাক্টরি ইয়াতে আহি বহুত মজা লাগে চকলেট আমি টেষ্টটো কৰিলোঁ বহুত মজা মানে ফ্ৰীতে আৰু ইয়াৰ পিছপিনে দেখিছেনে ইয়াতে যিমান পাৰে আপুনি চকলেটছ লৈ থাকক মানে একো কিবা নাই ফ্ৰী সেইটো কিন্তু য'ত মিল্ক চকলেট খাইছিলে সেইটো দেখি ভাল লাগে দেখাও নেকি সেইটো বদলে দেখালো সো ইয়াতে মানে যিমান পাৰে চকলেটছ লৈ থাকিব পাৰে কোনো মানে পইচা নালাগে আমি এবাৰ যে টিকেট ল'লোঁ সেইটোৰ পৰা আমি চকলেট যিমান পাৰোঁ খাই থাকিব পাৰোঁ পুৰা চকলেট পইচা মানে চকলেট খাই বহুত ভাল জেগা নেকি এইটো মানে ছুইজাৰলেণ্ড চবতকৈ বেষ্ট প্লেচ চকলেট পুৰা ফ্ৰী চব চ' ইয়াত ভালকৈ দেখাওঁ আপোনালোকক জেগাবোৰ চ' ইয়াত আপোনালোকে যিমান পাৰে চকলেটছ লৈ থাকিব পাৰে লিণ্ডছৰ চকলেট দেখিলে মানুহবোৰে যিমান পাৰে সোমাই লৈছে বেগত চ' এতিয়া আমি আছোঁ ছেকেণ্ড ফ্ল'ৰত আৰু এইফালে আছে চকলেট টুৰ আৰু এতিয়া আমি গৈ আছোঁ এইফালে চকলেটৰ মেচিন আছে তালৈ সোমাবলৈ লাইন পাতি আছোঁ Thanks. Love you. চ' মই ইয়াতে চকলেটো পাই গ'লোঁ মোক দিলে এতিয়া ই লোৱা নাই নাজানো কিয় লোৱা নাই মই তাপল লোৱা নাই আৰু ই মানে আৰামছে ল'লে আৰু ক'বলৈ চ' এতিয়া আমি আকৌ তললৈ গৈ আছোঁ ইয়াতে চকলেট শ্বপ আছে তালৈ যাওঁ আৰু চাওঁ কিবা চকলেট ল'ব পাৰোঁ নেকি আমি চ' ব'লক শ্বপটো দেখাওঁ আমি চকলেটছ লৈ ল'লোঁ এইবোৰ কিবা কিবি আৰু এতিয়া বিলিং কৰিব যাওঁ চ' আমি চকলেট ফেক্টৰী চাই ল'লোঁ চকলেটছো লৈ ল'লোঁ তাৰ ভালকৈ লগাই দিলোঁ আৰু ইয়াৰ পৰা ওলাই আছোঁ বহুত ভাল লাগিলে ফ্ৰীকা চকলেটো খালোঁ চকলেট ল'লোঁ চ' এতিয়া চ' এতিয়া আমি বাহিৰলৈ ওলাই আছোঁ এতিয়া ইয়াৰ পৰা ক'ত যাওঁ চাওঁ ত' ব'লক আমাৰ লগতে আমি য'ত য'ত যাওঁ আপোনাকো লৈ লৈ যাম চ' ব'লক So finally আজি আমি এটা ক্ৰুজ কৰিব আহিলোঁ লাষ্ট ট্ৰিপ হয় আমাৰ আৰু লাষ্ট ডে আৰু লাষ্ট ট্ৰিপ উইথ লুজাৰ্ন লেক ক্ৰুজ আৰু একদম ছাডেন প্লেন হৈছে মানে এনেই বহি আছিলোঁ আৰু তাৰপিছত ভাবিলোঁ কি কৰোঁ কি নকৰোঁ মানে আমি ভাবিলোঁ এই ক্ৰুজৰ টাইমিং শেষ হৈ গ'ল তাৰপিছতে সি কেনেবাকৈ মানে খবৰ কৰিলে আৰু যে ক্ৰুজ চলি আছে এতিয়াও যিহেতু 1 hour টুৰ হয় আমাৰ 5,000 to 6,000 ভিতৰত হৈ গৈছে মানে দুজনৰ
তো খোৱা বোৱা একো নাই, অকল জাষ্ট 1 ঘণ্টা ফুৰাই আনিব আৰু খোৱা বোৱা দিব পাৰে নেকি চাওঁ নেকি খোজা নাই নাজানো, কিন্তু মানে লাগিছে নিদিব, মানে নিজৰে আনিব লাগিব এনেকৈ লাগিছে। চাওঁ আপোনালোকক ভিউ খোৱা বোৱা দাম দেখাওঁ, বহুত বেছি চাগে সেইকাৰণে নিদিয়ে নেকি, নিদিবও পাৰে। সেইকাৰণে আপোনালোকক এতিয়া ভিউ দেখাওঁ, ইয়াৰ পৰা বহুত ভাল লাগিছে। এতিয়া মানে ছানছেটৰ সময় হৈছে সেইকাৰণে আৰু বেছি ভাল লাগিছে। আপোনালোকক দেখাওঁ ভিউটো। ৰিভাৰ ক্ৰুজ কৰি আহিলোঁ এতিয়া, মজা লাগি ভাল গ'ল। লাগিলে। থেংক ইউ পুচকু লৈ যোৱাৰ ভাল কাৰণে। লাগি গ'ল। চব ভাল লাগিলে বহুত। আমি ছানছেটৰ সময়ত গ'লোঁ, সেইকাৰণে বহুত ধুনীয়া মানে ভিউ পালোঁ, সেইকাৰণে ভাল লাগিলে। এতিয়া আমি যাম ক'ৰবাত খাবলৈ। এতিয়া আমি ইণ্ডিয়ান ৰেষ্টুৰেণ্ট এটা বিচাৰিছো, মানে সেইটো বহুত চাওঁ। দিন 2-3 দিনমান হৈ গ'ল নেকি খোৱাই নাই, এনেকৈ লাগিছে নাজানো। মানে কিবা ইণ্ডিয়ান খানা খাব মন গৈছে মানে, এতিয়া গৈ আছোঁ বিচাৰি ইণ্ডিয়ান খানা খাবলৈ। ব'লো। The next morning. আমি এতিয়া ওলাই আছোঁ ৰুমৰ পৰা। তো ফিনিশ ইউৰোপ টুৰ ইয়াতে হ'ব লাগে। ফিনিছ হৈ গ'ল। ছুইজাৰলেণ্ডক আজি বাই বাই দি দিছোঁ আৰু। ছুইজাৰলেণ্ড বাই বাই। আৰু বাই চান্স যদি আমাৰ এতিয়া আৰু এটা প্লেন আছে, সেইটো যদি হয় তেতিয়া আমি এইবাৰ মানে পলেণ্ডত নামিম। এই এয়াৰপৰ্টত মানে আমাৰ এয়াৰপৰ্টৰ পৰা মানে আমাৰ বহুত বেছি মানে 10-15 ঘণ্টাৰ মানে ষ্টপেজ আছে। তো সেইকাৰণে আমি ভাবিছোঁ হোটেল ল'ম বুলি তাতে। চাওঁ কি হয়। আৰু এতিয়া কাৰণে ছুইজাৰলেণ্ড বাই বাই। এতিয়া কাৰণে ছুইজাৰলেণ্ড বাই বাই। ভাল লাগিলে, গৰমটো ভাল লাগিলে ইয়াৰ। ঠাণ্ডা নাছিলে অলপো। মাউণ্ট টিটলিছতে যি অকণমান ঠাণ্ডা লাগিলে, সেইটো কেভৰ ভিতৰত, গ্লেচিয়াৰ কেভটোত। তাৰপিছততো আৰু ঠাণ্ডা নায়েই। তো মই ছাজেশ্যন এইটোৱে, গৰমত নাহিব দেই। গৰমত নাহিব। আহিলে মানে অলপ ঠাণ্ডাতে আহক। উইণ্টাৰতে আহিব, তেতিয়াহে ভাল হ'ব আৰু। কিন্তু গৰমত অহা এটা ভাল আছে, 10:30লৈকে দিন হৈ থাকে, পোহৰ হৈ থাকে, তো ফুৰিব পাৰি। কিন্তু ঠাণ্ডাত আহিলে 5টা বজাতে আন্ধাৰ। সেইটো কাৰণে এটা ফালে ভাল, এফালে বেয়া। চ' এয়াই আছিলে মোৰ ছুইজাৰলেণ্ডৰ ব্লগ। চ' আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই ভাল পালে যদি ঢেৰ চাৰা মৰম দি গৈ থাকিব মোক। বাই বাই। বাই বাই। টেক কেয়াৰ।